এনেকুৱা এটা টপিক আজি আমি ডিল কৰিম একচুৱেলি যিটো টপিক সাধাৰণতে আমাৰ বিলিভাৰ্ছসকলক মেজৰিটি ইন দ্য ৱৰ্ল্ড খ্ৰীষ্টিয়ান ৱৰ্ল্ডত সদায় টৰ্চাৰ কৰি পেলাই আহিছে একচুৱেলি আৰু বিকজ অফ আমাৰ কেতিয়াবা আমি নাজানাৰ কাৰণে এই বিষয়টো আমাৰ পৰা আঁতৰি নাযায় একচুৱেলি আৰু আজি যেতিয়া ঈশ্বৰ বাক্যই আমাক ডিল কৰিব তো আমি চৈতানৰ যিটো খেল আমাৰ জীৱনত চলি থাকে তো আমাৰ এটা কিছ আমি উলিয়াবলৈ ট্ৰাই কৰিম তাৰ খেল সমাপ্ত কৰিম আমি একচুৱেলি প্ৰাইজ গড হালেলুয়া ছেকেণ্ড কৰিন্থিয়ান 10:4 মানে দ্বিতীয় কৰিন্থিয়া 2:4 পদ আৰু আজি আমি এটা টপিকত ডিছকাছ কৰিম আৰু টপিকটো হৈছে হাউ টু পুল ডাউন ষ্ট্ৰং হোলছ একচুৱেলি যে ষ্ট্ৰং হোলছবিলাকক আমি কেনেকৈ ভাঙি পেলাম একচুৱেলি দুৰ্গ কেনেকৈ আমি ভাঙিম Second Corinthians 10:4 এনেকৈ লিখিছে ফৰ দ্য ৱেপনছ অফ আৱাৰ ৱেৰফেয়াৰ আৰ নট কাৰ্নেল কিয়নো আমাৰ যুদ্ধৰ অস্ত্ৰ শস্ত্ৰ মাংসিক নহয় কিন্তু দুৰ্গ ভাঙিবলৈকো ঈশ্বৰৰ আগত বলৱান প্ৰাইজ দ্য লৰ্ড ঈশ্বৰে কৈছে যে আমাৰ যি অস্ত্ৰ শস্ত্ৰ যিহেতু আমি আত্মাৰে ডিল কৰি আছোঁ আৰু সেইকাৰণে যিটো আমাৰ যুদ্ধ চলি থাকে এইটো আত্মিক যুদ্ধ হয় আৰু সেই যুদ্ধত আমাৰ যিবিলাক অস্ত্ৰ শস্ত্ৰ আছে এইবোৰ মাংসিক নহয় দেট মিনছ মানে ডেভিলছক মাৰিবৰ কাৰণে আমাক মেচিন গান নালাগে একচুৱেলি চোকা তৰোৱাল নালাগে একচুৱেলি কাৰণ তেওঁ স্পিৰিট হয় ডেভিল ইজ এ স্পিৰিট একচুৱেলি তেওঁ আত্মাহে হয় আৰু সেইকাৰণে আমাৰ যি অস্ত্ৰ হ'ব লাগে সিও স্পিৰিচুৱেল হ'ব লাগে চ' বাইবেলে ডিক্লেয়াৰ কৰিছে যে গড ইজ এ স্পিৰিট ঈশ্বৰ আত্মা হয় আৰু ঈশ্বৰে আমাক নিজৰ প্ৰতিমূৰ্তিত বনাইছে হালেলুয়া আৰু যদি ঈশ্বৰ আত্মা হয় তেতিয়াহ'লে আমিও আত্মা হয় কিন্তু ঈশ্বৰে আমাক ডুৱেলিটি ৰেম দিছে একচুৱেলি আমি দুইটা ৰেমছত থাকিব পাৰোঁ এটা স্পিৰিচুৱেল ৰেমছ আছে আৰু এটা ফিজিকেল ৰেমছ আছে আৰু যিটো মাত্ৰ মানুহে সুবিধা পাইছে নো বডি কাৰো সেইটো সুবিধা নাই একচুৱেলি হালেলুয়া প্ৰেইজ গড আৰু সেইটো এটা ল হয় বুলি কৈছে আমি যদি ল অফ টেৰিটৰী পঢ়িম স্পিৰিচুৱেল ডাইমেনশ্যনৰ পৰা আৰু তেতিয়া আমি গম পাম যে এই আৰ্থ ৰেমছত যদি কোনোবাই থাকিব লাগে বাস কৰিব লাগে জীয়াই থাকিব লাগে তেওঁৰ ওচৰত এটা বডি থাকিব লাগিব একচুৱেলি মাষ্ট বুলি কৈছে তেওঁৰ ওচৰত এটা শৰীৰ থাকিব লাগিব আৰু উইডাউট বডি কোনো ব্যক্তি এই পৃথিৱীত লিগেল নহয় একচুৱেলি আৰু সেইকাৰণে আত্মাবিলাকে বডি বিচাৰি থাকে আৰু সেইকাৰণে যীশু পৃথিৱীত আহিবৰ কাৰণে এটা শৰীৰৰ সহায় ল'বলগীয়া হৈছিলে ইভেন গড ঈশ্বৰে নিজেও এই পৃথিৱীত যদি আহিব লাগে তেতিয়াহ'লে তেওঁ এজন শৰীৰৰ সহায়ত আহিবলগীয়া হয় পবিত্ৰ আত্মা ডেট মিনছ এই মিনিষ্ট্ৰি ছাৰ্ভিচ চাৰ্চ এইবিলাক সকলো পবিত্ৰ আত্মাৰ কাম হয় পবিত্ৰ আত্মাৰ বিজনেছ হয় কিন্তু তেওঁ নিজে আহি পেলাই যেতিয়া আমাক কৰিব নোৱাৰে সেইকাৰণে তেওঁ মানুহক ব্যৱহাৰ কৰে উই আৰ জাষ্ট ভেইচেল একচুৱেলি এই কামটো পবিত্ৰ আত্মাইহে কৰি আছে বাট তেওঁ মোক ব্যৱহাৰ কৰি আছে যিখিনি কথা তেওঁ ক'বলৈ বিচাৰিছে তেওঁৰ লোকবিলাকক জাষ্ট এজ এ ভেইচেল পবিত্ৰ আত্মাই ব্যৱহাৰ কৰি আছে হালেলুয়া তো ৰেম অফ দ্য স্পিৰিট যিটো আত্মিক ৰেমছ আছে মানে আত্মিক জগত আছে ডেট ইজ দ্য হায়াৰ ডাইমেনশ্যন এইটো হায়াৰ হয় যিটো আমি বাস্তৱিক জগত দেখি আছোঁ ইয়াতকৈ বহুত ওপৰত হয় সেইটো ৰেমছ এণ্ড দ্য ম'ৰ ৰিয়েল বাইবেলে আমাক কনফাৰ্ম কৰিছে যে এইটো মাত্ৰ ছায়াস্বৰূপ হয় যদি পৃথিৱী ছায়া হয় তেতিয়াহ'লে আপুনি ভাবি চাওক অৰিজিনেলটো কি হ'ব পাৰে আপুনি যেতিয়া খোজকাঢ়ে আপোনাৰ যেতিয়া ছাঁ আহে তো আপুনি জানে এইটো ছাঁ হয় একচুৱেলি অৰিজিনেল মানুহটো মই হয় একচুৱেলি চ' যিটো ৰেমছত পৃথিৱীত আজি আমি আছোঁ আৰু কেতিয়াবা আমি মায়াৰ বখত পৰি পেলাই এইটো ইমান সঁচা নিচিনা লাগি আছে ডেটছ জাষ্ট এ শ্বেড' বুলি কৈছে এইটো মাত্ৰ শ্বেড' হয় আৰু ইয়াৰ পৰা আপুনি যেতিয়া তালৈ যাব বুলি কৈছে তেতিয়াহ'লে এইটো পিকনিক খাবলৈ অহা নিচিনাহে হৈছে পৃথিৱীত আৰু এই পিকনিক খাওঁতে বুলি কৈছে আপুনি হেৰুৱাই ল'ব নালাগে নিজৰ ইটাৰ্নিটিক একচুৱেলি এটা ইটাৰ্নিটিত আপুনি ঘূৰি যাব আৰু পৃথিৱীত যেতিয়া আপুনি পাৰ হৈ যাব এইটো জীৱন আৰু এই পৃথিৱীত আপুনি কোন আছিলে ডাজেণ্ট মেটাৰ একচুৱেলি আপুনি কি কৰিছিলে ডাজেণ্ট মেটাৰ যদি আপুনি প্ৰভুক গ্ৰহণ কৰিছে আপুনি যদি প্ৰভুত আছে আৰু তেতিয়াহে মাত্ৰ আপোনাৰ ভেলু আছে ইন দ্য ৰেম অফ দ্য স্পিৰিট উইডাউট নয়িং খ্ৰাইষ্ট খ্ৰীষ্টৰ অবিহনে আপুনি তাত কোনো এক্সিষ্টেঞ্চ নাপাব একচুৱেলি অ'কে আৰু ডেট এইটো কাৰণে ৰেম অফ দ্য স্পিৰিট হায়াৰ ডাইমেনশ্যন হয় যিটো নেচুৰেল ডাইমেনশ্যনক মানে নেচুৰেল পৃথিৱীক কণ্ট্ৰল কৰে প্ৰাইজ দ্য লৰ্ড আৰু যিহেতু আমি স্পিৰিট হয় আমাৰ এটা প্ৰাণ আছে আৰু আমি শৰীৰত বাস কৰোঁ মানে আপোনাৰ শৰীৰটো ঘৰে হয় আপোনাৰ আত্মাৰ ঘৰ যিটো আত্মা আপোনাৰ ভিতৰত আছে সেইজন অৰিজিনেল মানুহ হয় একচুৱেলি আৰু তেওঁ আপোনাৰ ঘৰত বাস কৰে আৰু যেতিয়ালৈকে আপোনাৰ ঘৰ এই পৃথিৱীত জীয়াই থাকিব আপুনি জীয়াই থাকিব নহ'লে তেওঁ যাব লাগিব একচুৱেলি আত্মা নমৰে বুলি কৈছে স্পিৰিট ইট বেকছ হৈ যায় ঈশ্বৰৰ ওচৰত নহ'লে এটা ইটাৰনেল টৰ্মেণ্টৰ জেগাত অ'কে চ' আমি যিটো বডি আছে আৰু যিটো আমাৰ আত্মা আছে আৰু তাৰ মাজত আমাৰ প্ৰাণ আছে আৰু প্ৰাণৰ এটা ফেক্টৰ আছে আৰু ফেক্টৰটো হৈছে মাইণ্ড একচুৱেলি মাইণ্ড আমি যাক মাইণ্ড বুলি কওঁ আৰু এই মাইণ্ডেই হৈছে
physical body aru spirit boli kase tar bridge boli kase ya dolong hoy actually etu jodi atma hoy aru e jodi body hoy aru ya jodi mind ok uliya idea hoy e dui ta bostu connect korbo noare actually teuloke moi tumak eneko connect korisu noaribo actually ki kore atmai soul ok connect kore aru soul physical body connect kore that means mind is the determining factor actually amar jibonor ataitke dangor role play kori thake hetu hoise amar mind aro amar mind e apunak sorgole loi jabo pare nahole in norokole loi jabo pare apunak he is the one actually ei jone hoy ji jone decision loi actually jisu grohon korbol jisu payment korile hokolu manob jatir poritranor karone kintu apni accept korbone nokoribo eto apnar mind e decision loi actually hallelujah পবিত্ৰ আত্মাই আপোনাৰ আত্মাক এটা ইনফৰমেশ্যন দিয়ে যে যীশুখ্ৰীষ্ট ঈশ্বৰৰ পুত্ৰ হয় আপোনাৰ পাপৰ কাৰণে মৰিলে আৰু যীশুখ্ৰীষ্টৰ জৰিয়তে আপুনি স্বৰ্গলৈ যাব পাৰে দেট স্পিৰিট আপোনাক এটা ইনফৰমেশ্যন দিছে বাট ইট ইজ ইয়ৰ মাইণ্ড একচুৱেলি এইটো আপোনাৰ মাইণ্ড হয় একচেপ্ট কৰিবনে নকৰে একচুৱেলি আৰু যদি একচেপ্ট কৰে বাইবেলে কৈছে ইউ আৰ নিউ ক্ৰিয়েচাৰ ইন খ্ৰাইষ্ট আপুনি খ্ৰীষ্টত নতুন সৃষ্টি হয় হালেলুয়া আৰু আমি স্পিৰিচুৱেল থিংছৰ বিষয়ে আমি আলোচনা কৰি থাকোঁ আৰু মৰ এম্ফেচাইজ দি থাকোঁ দেটছ ট্ৰু আৰু এইটো জৰুৰী আছে বাট আমি বহুত সময়ত মাইণ্ড ফেক্টৰক ইগন'ৰ কৰোঁ একচুৱেলি আৰু হলি স্পিৰিট মোক ৰিমাইণ্ড কৰাইছিলে দিছ ইজ এ মেজৰ ফেক্টৰ আৰু যিটো ৰোল আমাৰ জীৱনত বুলি কৈছে মেজৰ ৰোল প্লে কৰে মেজৰ মাইনৰ নহয় একচুৱেলি আপোনাৰ জীৱনৰ ডিটাৰমাইনিং ফেক্টৰ বুলি কৈছে ইটছ দ্য মাইণ্ড হালেলুয়া আমেন আৰু এইটো বাস্তৱিক জগতত ইন দিছ ফিজিকেল ৱৰ্ল্ড নাথিং জাষ্ট হেপেন্স বুলি কোৱা হৈছে মাত্ৰ এনে এনে কিবা এটা ঘটনা ঘটে এনেকুৱা নহয় বুলি কৈছে আপোনাৰ জীৱনত আপোনাৰ গাঁৱত আপোনাৰ ঘৰত যদি কিবা এটা ঘটনা ঘটি আছে ইট মাষ্ট বি ফাৰ্ষ্ট বুলি কৈছে ইন দ্য ৰেম অফ দ্য স্পিৰিট এইটো ঘটিব লাগিব একচুৱেলি আৰু তাত নঘটাকৈ ইয়াত নঘটে তাত এপ্ৰুভ নোহোৱাকৈ ইয়াত এপ্ৰুভ নহয় একচুৱেলি হালেলুয়া আৰু সেইকাৰণে আমি যিহেতু স্পিৰিচুৱেল ডাইমেনশ্যন যদি বুজি পাই যাওঁ আৰু যদি আমি বুজি নাপাওঁ অ'কে কেনেবাকৈ যদি আমি স্পিৰিচুৱেল ডাইমেনশ্যনটো বুজি পোৱা নাই আৰু তেতিয়াহ'লে আমাৰ জীৱনটো এটা ট্ৰেজেডি হৈ থাকি যাব একচুৱেলি আৰু এই ট্ৰেজেডি সদায় চাইকেলৰ নিচিনাকৈ ঘূৰি থাকিব আমাৰ লাইফত কাৰণ আমি ৰেম অফ দ্য স্পিৰিট বুজি পোৱা নাই আপোনাৰ জীৱনত যিখিনি ষ্ট্ৰাগল আপুনি ফেচ কৰিছে যিটো চেলেঞ্জ আপুনি ফেচ কৰি আছে এই সকলোবিলাকৰ উদঘাটন বুলি কৈছে ৰেম অফ দ্য স্পিৰিট হয় একচুৱেলি আৰু তাত ৰেম অফ দ্য স্পিৰিট এইটো কণ্ট্ৰল কৰি থাকে আৰু সেইকাৰণে বিং স্পিৰিচুৱেল মেন আত্মিক মানুহ হিচাপে দিছ ইজ ইয়ৰ ৰেছপনচিবিলিটি সকলোৱে ক'ম ইটছ মাই ৰেছপনচিবিলিটি এইটো মোৰ দায়িত্ব হয় একচুৱেলি আৰু যদি আপুনি দায়িত্ব নলয় আত্মিক জগতৰ বিষয়ে শিকিবৰ কাৰণে তাত কেনেকুৱা ৰুলছ প্লে কৰে কি প্ৰিন্সিপলছ আছে আৰু সেই ল'বিলাক যদি আপুনি নাজানে সদায় আমি ছিটুৱেশ্যনৰ ভিক্টিম হৈ থাকি যাম একচুৱেলি পৰিস্থিতিৰ দাস হৈ থাকি যাম আৰু যিটো আমাক চাইক'লজিয়ে ক'বলৈ ট্ৰাই কৰিছে যে আমি পৰিস্থিতিৰ দাস হয় নহয় একচুৱেলি বাইবেলে কৈছে যে ন বুলি কৈছে তুমি ৰেম অফ দ্য স্পিৰিটক যদি কণ্ট্ৰল কৰিব জানা এই পৃথিৱীত এইটো কণ্ট্ৰল্ড হৈ যাব বুলি কৈছে হালেলুয়া আমেন কোনোবা এটা চেনেল আছে মানে ওপৰত যে যাক যদি তুমি কণ্ট্ৰল কৰি দিয়া তেতিয়াহ'লে ৰিজাল্ট ইয়াত কণ্ট্ৰল হৈ যাব একচুৱেলি যেনেকৈ আমি জীৱনত কেতিয়াবা আমি ভাল ৰিজাল্ট বিচাৰোঁ জীৱনত জীৱনত ভাল ৰিজাল্ট মানে অকল পৰীক্ষাৰ ৰিজাল্ট নহয় সকলো ভাল ৰিজাল্ট তো তাত আমি কেইটামান ষ্টেপ ফ'ল' কৰিব লাগে যেনেকৈ ভাল ৰিজাল্টটো ভাল কামৰ পৰা আহে একচুৱেলি যদি ভাল একশ্যন আছে ৰিজাল্ট সদায় ভালেই হ'ব একচুৱেলি অ'কে আৰু ভাল কামটো একচুৱেলি ভাল বিলিফ ছিষ্টেমৰ পৰা আহে আপোনাৰ বিলিফ ছিষ্টেম যদি ভাল আছে কামটো অট'মেটিক ভাল হৈ যাব আৰু এই বিলিফ ছিষ্টেমটো আপোনাৰ ভাল থিংকিঙৰ পৰা আহে মানে পজিটিভ থিংকিঙৰ পৰা আহে আৰু এই পজিটিভ থিংকিঙে আপোনাক পজিটিভ বিলিফ ছিষ্টেম দিয়ে পজিটিভ বিলিফ ছিষ্টেম আপোনাক পজিটিভ কাম দিয়ে আৰু পজিটিভ কামে আপোনাক পজিটিভ ৰিজাল্ট দিয়ে কিন্তু তাত এটা ডিটাৰমাইনিং ফেক্টৰ আছে যে এই থিংকিংটো ক'ৰ পৰা আহে হালেলুয়া আমেন আমি যিহেতু জানো যে একচুৱেলি নলেজ যিটো আমাৰ ওচৰত নলেজ আহে যিটো নলেজ আমি পাওঁ তাৰ যিটো গেটৱে হয় এইটো ইন্দ্ৰিয় হয় একচুৱেলি পঞ্চ ইন্দ্ৰিয় ফাইভ চেন্সৰ জৰিয়তে আমি ইনফৰ্মেশ্যনবিলাক পাওঁ একচুৱেলি আমি দেখি পেলাই শুনি পেলাই আমি টেষ্ট কৰি পেলাই টাচ কৰি পেলাই এইবিলাকৰ জৰিয়তে আমি এটা জ্ঞান লাভ কৰোঁ আৰু এই জ্ঞানটো যদি কেনেবাকৈ নেগেটিভ হয় তেতিয়াহ'লে আপোনাৰ থিংকিং পেটাৰ্ণ নেগেটিভ হ'ব একচুৱেলি আৰু এই থিংকিং পেটাৰ্ণ যদি নেগেটিভ হয় আপোনাৰ বিলিফ ছিষ্টেম নেগেটিভ হ'ব একচুৱেলি আৰু বিলিফ ছিষ্টেম যদি নেগেটিভ হয় আপোনাৰ কামবিলাক নেগেটিভ হ'ব আৰু যদি কাম নেগেটিভ হয় ৰিজাল্ট নেগেটিভ হ'ব একচুৱেলি ভেৰি চিম্পল আৰু সেইকাৰণে কোৱা হৈছে ডিটাৰমাইনিং ফেক্টৰটো হৈছে পৰিৱেশ একচুৱেলি এনভাইৰনমেণ্ট আৰু এনভাইৰনমেণ্ট শব্দটোৰ অৰ্থ হৈছে যে চাৰাউণ্ডিংছ আমাৰ চাৰিওফালে লৈ ডেট মিনছ আমি আমাৰ সময় ক'ত লগাওঁ একচুৱেলি সেইটোৱে আমাৰ পৰিৱেশ একচুৱেলি ডেট মিনছ আপুনি কেনেকুৱা ধৰণৰ প্ৰগ্ৰেমছবিলাক চায় ছ'চিয়েল মিডিয়াত কেনেকুৱা ধৰণৰ কিতাপ পঢ়ে কেনেকুৱা ধৰণৰ বন্ধু আছে আপোনাৰ কাৰ লগত আপুনি টাইম পাছ কৰি থাকে এইবিলাকেই আপোনাৰ পৰিৱেশ আৰু এই পৰিৱেশটো যদি পজিটিভ আছে থিংকিং পেটাৰ্ণ পজিটিভ হ'ব একচুৱেলি
দিছ ইজ দ্য থিং। সেইকাৰণে কোৱা হৈছে যদি পৰিৱেশ কণ্ট্ৰল হৈ যায় আপোনাৰ ৰিজাল্ট কণ্ট্ৰল হৈ যাব একচুৱেলি, মাজৰবিলাক অট'মেটিক হয় একচুৱেলি। মাত্ৰ আপুনি কাম এটা জেগাত কৰিব লাগে, পৰিৱেশ সৃষ্টি কৰিব লাগে। প্ৰাইজ দ্য লৰ্ড, হালেলুয়া, আমেন। সো হুৱেন এ পাৰ্চন বৰ্ণ এগেইন, যেতিয়া এজন ব্যক্তি বৰ্ণ এগেইন হৈ যায়, যীশু গ্ৰহণ যেতিয়া কৰে, আৰু তেতিয়া বুলি কৈছে ঈশ্বৰৰ প্ৰথম ইচ্ছা আপোনাৰ প্ৰতি, মোৰ প্ৰতি, এজন বৰ্ণ এগেইন ব্যক্তিৰ প্ৰতি, চেঞ্জ ইয়ৰ মাইণ্ড ছেট। আপোনাৰ যিটো মাইণ্ডৰ ছেটিংছ আছে, ঈশ্বৰে এইটো চেঞ্জ কৰিব বিচাৰে একচুৱেলি। কাৰণ বুলি কৈছে বৰ্ণ এগেইন হোৱাৰ পিছত, যীশু গ্ৰহণ কৰাৰ পিছত আমি যেনেকৈ চিন্তাধাৰাত আছিলোঁ আৰু তেনেকৈ আমাৰ থাকে একচুৱেলি। নতুন জন্ম হোৱাৰ আগতে আপুনি যদি টকলু আছিলে, এতিয়াও টকলু থাকিব, চুলি ওলাব পাৰে হয়নে কেতিয়াবা, বগা আছিলে বগা থাকিব, চাপৰ আছিলে চাপৰ থাকিব, মানে এটা বস্তু নতুন হৈ যায় ভিতৰৰ যিটো আত্মাক, মানুহটো আত্মীয় আত্মা চেঞ্জ হৈ যায়। আপোনাক যেনেকৈ আগত এনেকুৱা বস্তুবিলাক ভাল নালাগিছিলে, এতিয়া ঈশ্বৰ ভাল লগা হৈছে। প্ৰাৰ্থনা ভাল নালাগে, প্ৰাৰ্থনা ভাল লাগে। আৰু যিবিলাক ভাল লাগিছিলে আগত, আপুনি মদ খাই ভাল পাইছিলে, এতিয়া মদ খাই ভাল নালাগে হয়নে। চ' এই বস্তুটো ভিতৰৰ পৰা চেঞ্জ হৈ গ'ল। আৰু এতিয়া বুলি কৈছে যিহেতু আপোনাৰ আত্মাক, মানুহটো নতুন হৈ গ'ল, এতিয়া আটাইতকৈ ডাঙৰ কামটো হৈছে আপোনাৰ মাইণ্ড ছেটিংছক চেঞ্জ কৰিব লাগে। আৰু সেইকাৰণে বাইবেলে ইনষ্ট্ৰাক্ট কৰিছে চেঞ্জ ইয়ৰ মাইণ্ড, তোমাৰ মন। আৰু সেইকাৰণে যেতিয়ালৈকে আমাৰ মন চেঞ্জ নহয়, মাইণ্ড চেঞ্জ নহয়, আৰু ঈশ্বৰে চব পচিবিলিটিজ আপোনাৰ স্পিৰিটত ডিপজিট কৰি পেলাই ৰাখিছে একচুৱেলি, অ'কে। আৰু স্পিৰিটত আপোনাৰ হিলিং আছে, আমাৰ ছাকচেছ আছে, আমাৰ চব ভালবিলাক আপোনাৰ যিটো বৰ্ণ এগেইন স্পিৰিট আছে তাত ডিপজিট হৈ আছে একচুৱেলি। হালেলুয়া। আপোনাৰ ল'ৰা ছোৱালী, আপোনাৰ গাড়ী, আপোনাৰ চাকৰি হয়নে, আপোনাৰ বিজনেছ, আপোনাৰ যিকোনো চব তাতেই ডিপজিট কৰিছে। ঈশ্বৰে কৈছে যে যদি তুমি খ্ৰীষ্টত আহিলা, মেম্বাৰ অফ দ্য কিংডম অফ গড, আৰু মেম্বাৰ হোৱাৰ কাৰণে বুলি কৈছে যিটো ইনহেৰিটেঞ্চ তুমি পাব লাগে, মানে উত্তৰাধিকাৰী হিচাপে যিটো সম্পত্তি তুমি পাব লাগে, ইট ইজ ডিপজিটেড ইন ইয়ৰ স্পিৰিট বুলি কৈছে। আপোনাৰ আত্মাত ডিপজিট আছে। আৰু এতিয়া আমি কি কৰিব লাগে, আপোনাৰ দেউতাই আপোনাৰ নামত 1,00,000 টকা আপোনাৰ নামত লাইক ডিপজিট কৰি থৈছে বেংকত, আৰু আপুনি সদায় হাজিৰা কৰি পেলাই খাই আছে। এদিন ছাডেনলি কাগজ পাই গ'ল, মানে এগ্ৰিমেণ্টত দেখিছে মোৰ নাম লিখা আছে, আৰু তেওঁ লিখিছে মোৰ ল'ৰাৰ নামত ইমান টকা মই, আৰু তাৰপিছত আপুনি যেতিয়া গৈ পেলাই মেনেজাৰক আপুনি ডাইৰেক্ট ক'ব নোৱাৰে, মেনেজাৰ এইটো চোৱা কাগজ পইচা দিয়া মোক, হয়নে। ন' দেৰ ইজ এ প্ৰচিডিউৰ, এটা প্ৰচিডিউৰ আছে একচুৱেলি, বেংকত এটা ছিষ্টেম আছে, আৰু সেই ছিষ্টেম আপুনি ফ'ল' নকৰিলে আপোনাৰ পইচা হ'লেও আপুনি নাপাব একচুৱেলি। আৰু দিছ ইজ দ্য থিংছ, এইটোই বস্তু আমাৰ খ্ৰীষ্টানৰ লগত হৈ আছে। জিজাছ হেজ ডান এভৰিথিং, যীশুখ্ৰীষ্টই চব কাম কৰি দিলে একচুৱেলি, বাট এতিয়া আমি এনজয় কৰিব পৰা নাই, কাৰণ এই যিটো মেণ্টেল প্ৰচেছ আছে আমাৰ, আমাৰ মাইণ্ডক যে আমি বুজাব লাগে, সেই বুজোৱা কামটো আমি পৰা নাই একচুৱেলি। আৰু সেইটো আপুনি কৰিব নালাগে, পবিত্ৰ আত্মাক সুযোগ দিব লাগে। প্ৰাইজ দ্য লৰ্ড। আৰু পবিত্ৰ আত্মা বৰ কষ্ট পায় আমাৰ লগত থাকি পেলাই একচুৱেলি, কাৰণ তেওঁ এটা এছাইনমেণ্ট আছে, হয়নে। ঈশ্বৰে তেওঁক দি পঠিয়াইছে যে তুমি মোৰ বিলিভাৰ্ছবিলাকৰ মাইণ্ড ছেটিং চেঞ্জ কৰিবা, আৰু আমি তাক এলাউৱেই নকৰোঁ একচুৱেলি। তেওঁ কিবা এটা কয়, আমি কৰোঁ কিবা এটা, হয়নে, আমি একচেপ্ট নকৰোঁ, বিলিভ নকৰোঁ একচুৱেলি। বাইবেলে যেতিয়া কয় এণ্ড আই বিলিভ গড, একচুৱেলি মই ঈশ্বৰক বিলিভ কৰোঁ মোৰ দেন এনিথিং একচুৱেলি। মই নিজকে সদায় কওঁ যে মই সকলোতকৈ বেছি ঈশ্বৰক বিলিভ কৰোঁ একচুৱেলি, এনি ৰিপৰ্ট, আৰু যদি তো ঈশ্বৰৰ ৰিপৰ্ট হয় মই তাক বেছিকৈ বিলিভ কৰিম। আৰু নিজকে মই লাইক ট্ৰাই কৰিছোঁ তো কৰাবৰ কাৰণে যে বিলিভ গড, কাৰণ ঈশ্বৰ মিছা কথা ক'ব নোৱাৰে একচুৱেলি। প্ৰাইজ দ্য লৰ্ড। আৰু যদি মই জীৱনত এক্সপিৰিয়েঞ্চ কৰা নাই ঈশ্বৰক, তেতিয়াহ'লে মই ছিষ্টেম শিকা নাই। আৰু যেতিয়া আমি ছিষ্টেম শিকোঁ, আণ্ডাৰষ্টেণ্ডিং ইজ দ্য গ্ৰেটেষ্ট মিৰাকল বুলি কোৱা হৈছে বাইবেলৰ। যদি আপুনি গোটেই বাইবেলত যায় যদি মই বিচাৰি পাইছোঁ, মই ভাবিছিলোঁ আগত চাগে কেঞ্চাৰ ভাল হ'লে নেকি বহুত ডাঙৰ মিৰাকল নেকি, বহুত পইচা পালে মিৰাকল নেকি, হয় এইবিলাক ভাল মিৰাকল হয়, কিন্তু বাইবেলৰ পৰা মই এটা কথা গম পালোঁ যে আণ্ডাৰষ্টেণ্ডিং ইজ দ্য গ্ৰেটেষ্ট মিৰাকল একচুৱেলি। আণ্ডাৰষ্টেণ্ডিং, আপুনি যদি স্পিৰিচুৱেল আণ্ডাৰষ্টেণ্ডিং আছে আপোনাৰ, এনেকুৱা মিৰাকল আপুনি নিজে কৰি থাকিব পাৰিব একচুৱেলি। প্ৰেইজ গড, হালেলুয়া। ফাইনেন্সিয়েল মিৰাকল আপুনি কৰাব পাৰে একচুৱেলি, হিলিং আপুনি কৰাব পাৰে, জাষ্ট আপোনাক ছিষ্টেম লাগে একচুৱেলি। আপুনি যদি চাহ বনাব নাজানে, চাহ বহুত খাবলৈ মন গ'লেও যি আপুনি নাপাব একচুৱেলি, বা যদি কেনেবাকৈ মই আপোনাক শিকাই দিওঁ একচুৱেলি, যদি আপুনি আমাৰ ঘৰত আহে আপোনাক চাহ খুৱাওঁ, আপুনি খুব ভাল পায়, মানে আপোনাৰ কাৰণে মিৰাকল হোৱা নিচিনা হৈছে, হয়নে, চাহ খাই পেলাই পূৰা ফূৰ্তিত আপুনি যায়। কিন্তু তাতকৈ বেছি যদি আপুনি শিকি ল'লেহেঁতেন একচুৱেলি, হালেলুয়া, চাহ বনাবলৈ ঘৰত বনাই বনাই খাই থাকিব পাৰিলেহেঁতেন, যেতিয়াই মন যায় খাব পাৰিলেহেঁতেন। প্ৰেইজ গড। আৰু এইটো মিনিষ্ট্ৰী, এইটো চাৰ্চত আমি এইটোৱে ট্ৰাই কৰি আছোঁ যে আমাৰ প্ৰত্যেকজন মানুহক একচুৱেলি স্পিৰিচুৱেল ছিষ্টেম শিকাবলৈ ট্ৰাই কৰি আছোঁ। লাৰ্ণ ইট, আমি শিকিবলৈ ট্ৰাই কৰিম যে এইটো বাই আৱাৰ ছেল্ফ, আমি নিজে ইয়াত এক্সপিৰিয়েঞ্চ কৰিম। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। আৰু মেনি অফ ইউ এক্সপিৰিয়েঞ্চিং, আপোনালোকে এক্সপিৰিয়েঞ্চ কৰি আছে। আৰু মই আপোনাক এনকাৰেজ কৰোঁ, যদি আপোনাৰ ওচৰত বহুত টেষ্টিমনিজবিলাক থাকে একচুৱেলি, আপোনালোকে মোক পাৰ্চনেলি কৈ থাকে, তো আপোনালোকে চাৰ্চত এক্সপ্ৰেছ কৰিব একচুৱেলি। আমি সময় দিম আপোনালোকক 5 মিনিটছ এটলিষ্ট একচুৱেলি,
আহিব আপোনালোকে আৰু ডিক্লেয়াৰ কৰিব দ্য গুডনেছ অফ গড ঈশ্বৰে কি কৰিছে আপোনাৰ জীৱনত মেনি অফ ইউ আপোনাৰ ওচৰত বহুত টেষ্টিমনিজ আছে একচুৱেলি কাৰণ এবাৰ যীশুৱে একচুৱেলি টেষ্টিমনি ঈশ্বৰে শুনিব বিচাৰে যীশুৱে দহজন ৰোগীক সুস্থ কৰিছিলে আৰু এজনে ঘূৰি আহিলে আৰু যীশুৱে সুধিছে নজন ক'ত গ'ল কৈছে আৰু তেওঁলোক গ'ল বুলি কৈছে ডেট মিনছ ঈশ্বৰে এক্সপেক্ট কৰিছিলে যে মই যে ভাল কৰিছোঁ এটলিষ্ট তোমালোকে গৈ পেলাই পুৰোহিতক দেখুওৱা বুলি কৈছে আৰু ক'বা বুলি কৈছে তোমালোকে নৈবেদ্য উৎসৰ্গ কৰিবা বুলি কৈছে ডেট মিনছ ঈশ্বৰে যদি আপোনাৰ জীৱনত কিবা ভাল কাম কৰি আছে দ্য ম'ৰ ইউ টেষ্টিফাই দ্য ম'ৰ ইউ ৰিচিভ দ্য গ্ৰেচ একচুৱেলি এইটোৱে হয় একচুৱেলি টেষ্টিমনিৰ পাৱাৰ তাত আছে দ্য ম'ৰ আপুনি আজি কোনোবা আপুনি বিলিভ কৰিছিলে কলম এটা পাবৰ কাৰণে আপোনাক কোনোবাই কলম দিলে ৰিয়েলি আপুনি ক'ব পাৰে আই বিলিভ গড হয়নে ইয়াৰ কাৰণে আৰু ঈশ্বৰে ক'ব অ'কে তুমি কলম পাইছা আজি আৰু নেক্সটত তুমি কিবা এটা ডাঙৰ বিলিভ কৰিব পাৰিবা প্ৰাইজ গড এক্সপিৰিয়েঞ্চ ইজ পাৱাৰফুল একচুৱেলি এক্সপিৰিয়েঞ্চ পাৱাৰফুল হয় একচুৱেলি আৰু যদি আপুনি এক্সপিৰিয়েঞ্চ নকৰে আপুনি জানে লাইক ডায়ুদে কি কাৰণে গুলিয়াথক মাৰিব পাৰিলে কাৰণ তেওঁ বাঘ আৰু ভালুক মাৰিছিলে আগতেই হয়নে আৰু সেইকাৰণে তেওঁ কৈছে যিজন ঈশ্বৰে মোক বাঘ আৰু ভালুক মাৰিবলৈ সহায় কৰিছে হয়নে আজি তোমাক মোৰ হাতত সোধাব বুলি কৈছে প্ৰাইজ গড হালেলুয়া যদি আপুনি ফাইনেন্সিয়েলি মিৰাকল যদি ঈশ্বৰৰ পৰা এশ টকা পাই পেলাই পাইছে আপুনি বিলিভ কৰি পেলাই এনে দিয়াটো বেলেগ কথা আৰু আপুনি একজেক্টলি ঈশ্বৰক এশ টকাহে বিচাৰিছিলে আৰু কোনোবাই একজেক্টলি আপোনাক এশ টকা দিছে আপুনি জানিব লাগে ঈশ্বৰে স্বৰ্গৰ পৰা আপোনাৰ উত্তৰ দিছে একচুৱেলি কাৰণ আপোনাক কোনেও নাজানে আপুনি যে এশ টকা বিচাৰি আছিলে আৰু ফাৰ্ষ্ট মিৰাকল মোৰ লাইফত ফাৰ্ষ্ট ফাইনেন্সিয়েল মিৰাকল 1000 টকা আছিলে আৰু মই ঈশ্বৰক একজেক্টলি বিচাৰিছিলোঁ লৰ্ড 1000 বুলি কৈছে 1000 আৰু ঈশ্বৰে মোক ৰিমাইণ্ড কৰিলে এইজন মানুহৰ ওচৰত যা আৰু জুলাই মাহ আছিলে মই গ'লোঁ 1000 টকা বিচাৰি মানে আৰু তেওঁ যোৱাৰ লগে লগে ক'লে বৰ কষ্ট হৈ আছে কৈছে হাজিৰা দিবলৈ পইচা নাই এনে মোক লাগিছে কি কাৰণে ইয়াৰ ওচৰত আহিলোঁ মই এনে অঁ কথা চথা পাতি মই ৰাস্তাই ৰাস্তাই আহি ক'লোঁ প্ৰভু কি কাৰণে তাৰ ওচৰত লৈ গৈছিলা হয়নে পইচাই নাই তাৰ হয়নে বাট মই আহি প্ৰাৰ্থনা আকৌ কৰিলোঁ প্ৰভু মই কি কাৰণে গৈছিলোঁ আপুনি জানে নহয় মানে তাক কৈ দিব পইচা দিবৰ কাৰণে একচুৱেলি আৰু অলপ পিছত যেতিয়া মই ফিল্ডলৈ ওলাই গৈ আহিছিলোঁ আৰু ৰাস্তাত তেওঁৰ পুতেক আহিছে একচুৱেলি আৰু তেওঁ কৈছে বাবা আপোনাক পইচা দি পঠিয়াইছে কৈছে মই কৈছোঁ কিমান কিমান কোৱা আগতে ৰঙা আগৰ 1000 টকা ৰঙা প্ৰাইজ গড হালেলুয়া আৰু তাতে সি শান্ত থকা নাই এটা মোবাইল তেওঁ মোক দিছে একচুৱেলি ফাৰ্ষ্ট মোক এটা মোবাইল আৰু যেতিয়া মোবাইলটো মোৰ হাতত পৰিছে তেতিয়া মই ভাবিছোঁ মই এই মোবাইলটো একচুৱেলি যেতিয়া মই ইউনিভাৰ্চিটিত আছিলোঁ মোৰ ৱালমেটটোৰ আছিলে আৰু মোৰ ওচৰত মোবাইল নাছিলে কেতিয়াবা মই ভিডিঅ' চাবলৈ আনো একচুৱেলি আৰু সেইটো মই তেতিয়া দামী মোবাইল আৰু মোক দিবলৈ মন নাযায় একচুৱেলি বৰ ভাল লাগে আৰু ডেটছ দ্য মোবাইল সেই মোবাইলটো মোৰ ওচৰত আছিলে ঈশ্বৰে মোক ৰিমাইণ্ড কৰাইছে যি লোকবিলাকে মোক আনন্দ কৰে মই তেওঁলোকৰ হৃদয়ৰ ইচ্ছা পূৰ কৰিম বুলি কৈছে প্ৰাইজ গড তো মই বিলিভ কৰিব পাৰোঁ যে যিজন ঈশ্বৰে মোক 1000 টকা দিব পাৰে তেওঁ মোক 1,00,000 টকাও দিব পাৰে এইমেন আৰু মই ঈশ্বৰক ৰিয়েলি এক্সপিৰিয়েঞ্চ কৰিছোঁ আৰু লাইক লাখত মই ডিল কৰোঁ ঈশ্বৰে লাখৰ লগত ডিল কৰি আছে বাট মই বিলিভ কৰোঁ ঈশ্বৰে কৰোৰ লগত ডিল কৰিব একচুৱেলি মই ৰিয়েলি জানো একচুৱেলি হালেলুয়া সেইজন দিব পৰা ঈশ্বৰ হয় একচুৱেলি আৰু যদি আপুনি ক'ব পাৰে লৰ্ড আই বিলিভ ইউ একচুৱেলি মই ৰিয়েলি তোমাক বিশ্বাস কৰোঁ আৰু বিশ্বাস কৰোঁ অকল কথাৰে নহয় যেতিয়া আপুনি কামে কাজে লাগি যায় একচুৱেলি লৰ্ড আই বিলিভ ইউ একচুৱেলি তোমাৰ বাইকত এইটো কৈছে কাৰণে মই কামটো কৰোঁ একচুৱেলি তোমাৰ বাইকত দিবলৈ কৈছে কাৰণে মই দিওঁ একচুৱেলি কাৰণ মই বিলিভ কৰোঁ কাৰণ বাইবেলে কৈছে দিয়া তেহে তোমাক দিয়া হ'ব লোৱা তেহে পাবা এনেকৈ কোৱা নাই হয়নে দিয়া বুলি কৈছে স্পিৰিচুৱেল প্ৰটকল এইটো আত্মিক জগতৰ ৰুলছ হয় দিয়া তেহে তোমাক দিয়া হ'ব আৰু কেনেকৈ দিব বুলি কৈছে লোকে বেলেগে দিব বুলি কৈছে ঠেলি হেঁচি জোকাৰি দিব বুলি কৈছে ঠেলি হেঁচি জোকাৰি দিব প্ৰাইজ গড